বন্ধু বান্ধৱীসকল, আপোনালোকৰ সকলোৰে হাতে হাতে বৰ্তমান সময়ত মোবাইল আহি পৰিলে, সকলোৰে হাতে হাতে অকল মোবাইলেই নহয় বিভিন্ন ধৰণৰ গেজেট আহি পৰিলে। গতিকে বন্ধু বান্ধৱীসকল, আমাৰ এই গেজেটসমূহৰ পৰা বা আমাৰ মোবাইলসমূহৰ পৰা আহিবলগীয়া কিছুদিনত বা আমাৰ বৰ্তমান দিনসমূহত যথেষ্ট অসুবিধাৰো সন্মুখীন হৈ আহে। আমি হয়তো নিউজত পাওঁ যে আজি অপ' মোবাইল ব্লাষ্ট হ'ল, কালি ভিভ' মোবাইল ব্লাষ্ট হ'ল, কালি ছেমছাং ব্লাষ্ট হ'ল, কেতিয়াবা শুনো যে আইফোন ব্লাষ্ট হ'ল। গতিকে ইয়াৰ পৰা যথেষ্ট লোকৰ মৃত্যু মুখত পৰিছে বা কিছু লোকৰ যথেষ্ট হানি হৈছে। গতিকে বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক ক'ম যে মোবাইল ব্লাষ্ট হোৱাৰ আগত আপোনালোকে কি কি আগজাননী পাব, যে এই কেইটা লক্ষণ দেখিলে আপোনালোকৰ মোবাইলটোৰ ব্লাষ্ট হ'ব বুলি আপোনালোকে ধাৰণা কৰিব পাৰে। অৰ্থাৎ আমাৰ ভূমিকম্পৰ অহাৰ আগত বা বতাহ ধুমুহা অহাৰ আগত বা বৰষুণ অহাৰ আগত যেনেকৈ আমি মেঘে গাজনি মাৰে বা বতৰটো গোমা হয়, আমি ঠিক গম পাওঁ যে ইয়াৰ বৰষুণ নিশ্চয় দিব। গতিকে আমাৰ মোবাইলটো ব্লাষ্ট হোৱাৰ আগতো আমি কেইটামান লক্ষণ দেখি অনুমান কৰিব পাৰিম যে ইয়াৰ মোৰ মোবাইলটো হয়তো ব্লাষ্ট হ'ব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক ইয়াৰ বিষয়ে ক'ম। গতিকে আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। বন্ধু বান্ধৱীসকল, মই শ্ৰী বাজিত গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, মোবাইলটো আপোনালোকৰ সকলোৰে হাতে হাতে, সকলোৱে জেপত লৈ থাকে, সকলোৱে মোবাইলটো চাৰ্জত ঘৰত ইফালে সিফালে মোবাইলটো আপোনালোকে থৈ দিয়ে। কিন্তু কোন সময়ত মোবাইলটো ব্লাষ্ট হৈ যাব আপোনালোকে নিজে ক'ব নোৱাৰে। মোবাইলটোতো আপোনালোকক কৈ নাহে যে ইয়াৰ মই এতিয়া ব্লাষ্ট হ'ম, কিন্তু দেই তেতিয়া মোবাইলটো তোৰ ওচৰৰ পৰা আঁতৰা। মোবাইলটো কেতিয়া ব্লাষ্ট হৈ যাব আপোনালোকে নিজেই ক'ব নোৱাৰিব। বৰ্তমান অকল কেইটামান লক্ষণ আছে, যিকেইটা লক্ষণৰ দেখিলে আপোনালোকে গম পাব লাগিব যে মোৰ মোবাইলটোৰ লগত কিবা এটা নহয় কিবা এটা ঘটিব বা মোৰ মোবাইলটো এতিয়া ব্লাষ্ট হ'ব পাৰে। বৰ্তমান অকল প্ৰথমটো লক্ষণ হৈছে যে আপোনাৰ মোবাইলটো যদি অতিপাত গৰম হৈ যায়, আপোনাৰ মোবাইলটো ধৰি লওক চলাই থাকোঁতে যদি অতিপাত গৰম হৈ যায়, সেয়া নৰ্মেলি যিবোৰ মোবাইল নেকি অলপমান গৰম হয় সেইটো গৰম নহয়, যদি আপোনাৰ মোবাইলটো অতিপাত গৰম হৈ যায়, প্ৰথমতে আপোনালোকে গম পাব লাগিব যে আপোনাৰ মোবাইলটোৰ লগত কিবা নহয় কিবা বিজুতি ঘটিছে, যাৰ ফলত আপোনালোকৰ মোবাইলটোৰ পৰা আপোনালোকৰ কিছুমান অসুবিধাৰ সন্মুখীন হ'ব পাৰে বা আপোনাৰ মোবাইলটো ব্লাষ্ট হৈ যাব পাৰে। গতিকে তেনে সময়ত আপুনি কি কৰিব, লগালগ আপুনি মোবাইলত যিমানবোৰ এক্টিভিটি কৰি আছে সকলোবোৰ কাটি দিব আৰু লগে লগে আপোনাৰ মোবাইলটো চুইচ অফ কৰি দিয়াই বেটাৰ হ'ব বুলি মই ভাবোঁ। বৰ্তমানসকল, নেক্সট যিটো আপোনালোকে লক্ষণ হৈছে, সেই লক্ষণটো বৰ্তমানসকল আপোনালোকৰ বেটেৰীটো হঠাতে ফুলি যোৱা। আপোনালোকৰ মোবাইলটো কেতিয়াবা কি হয়, চাৰ্জ দি থাকোঁতে বা অন্য কামত কি হয়, আমাৰ বেটেৰীটো হঠাৎ ফুলি যায়, আৰু বৰ্তমানসকল আমাৰ চলাই থাকোঁতেও বেটেৰীটো কেতিয়াবা হঠাতে ফুলি যায়। গতিকে সেই ফুলি যোৱা বেটেৰীটোকে লগাই যদি আমি মোবাইলটো চলাই থাকোঁ, গতিকে তেনে সময়ত কি হয়, আমাৰ মোবাইলটো ব্লাষ্ট হোৱাৰ পৰা 97% চান্সেছ থাকে। গতিকে তেনে অৱস্থাত আমাৰ মোবাইলৰ বেটেৰীটো যদি ফুলি যায় বা আমাৰ মোবাইলটোৰ যদি চাৰ্জত লগাই থাকোঁতেও যদি বেটেৰীটো ফুলি যায়, গতিকে আমি বেটেৰীটো কি কৰিব লাগিব, লগে লগে মোবাইলটোৰ পৰা এৰুৱাই দিব লাগিব বা আমি চাৰ্জৰ পৰা মোবাইলটো এৰুৱাই থৈ দিয়া আমাৰ বাবে এটা ভাল লক্ষণ হ'ব। প্ৰথমতেসকল, নেক্সট যিটো নেকি লক্ষণ হৈছে, যাৰ জৰিয়তে নেকি আমি গম পাম যে ইয়াৰ এইটো মোবাইল ব্লাষ্ট হ'ব হোৱাৰ সম্ভাৱনা আছে, বিশেষকৈ এইটো বন্ধুসকল নতুন মোবাইলবোৰৰ লগত বেছিকৈ হয়। বন্ধুসকল, আপুনি মোবাইলটো অনাৰ কিছুদিনৰ পাছতেই আপোনাৰ মোবাইলটো যদি হঠাতে চুইচ অফ হৈ যায়, হঠাতে ধৰি লওক আপোনালোকৰ নানা ধৰণৰ এক্টিভিটি হয় বা আপুনি কিবা কিবি কৰি আছে উল্টা পুল্টা ওলাই গৈছে, আপোনালোকৰ মোবাইলটো এবাৰ অন হৈছে এবাৰ অফ হৈছে, গতিকে আমি তেনে সময়ত আপুনি গম পাব লাগিব যে আপোনাৰ মোবাইলটোৰ ভিতৰত কিবা এটা ডিফিকাল্ট আছে, যাৰ ফলত নেকি আপোনাৰ মোবাইলটো বাৰে বাৰে অফ হৈছে অন হৈছে অফ হৈছে অন হৈছে, আৰু তাৰ ফলত কি হয় আপোনাৰ মোবাইলটোৰ ভিতৰত শ্বৰ্ট চাৰ্কিট হৈ ব্লাষ্ট হৈ যোৱাৰ সম্ভাৱনা আছে। প্ৰথমতেসকল, ব্লাষ্ট বিশেষকৈ হয় আমাৰ মোবাইলত থকা বেটেৰীৰ বাবে। প্ৰথমতেসকল, আমাৰ মোবাইলৰ ভিতৰতো এনে একো বস্তু নাথাকে যে ব্লাষ্ট হ'ব পৰা, সৰু সৰু কিছুমান ডিভাইচ থাকে, যিবোৰ ডিভাইচ নেকি ব্লাষ্ট হ'লে আমাৰ একো অপকাৰ নহয়, সৰু সুৰা কিবা এটা হ'ব হৈ যাব, কিন্তু বেছিকৈ ব্লাষ্ট হয় আমাৰ বেটেৰীৰ বাবে। গতিকে আমাৰ সেই সময়ত আমি কি কৰিব লাগিব, হঠাতে আমি বেটেৰীটো যদি আমি ডিচাৰ্জ কৰি দিওঁ তেতিয়া আমাৰ এই ব্লাষ্টৰ পৰা আমি বাচিব পাৰোঁ। গতিকে বন্ধু বান্ধৱীসকল, এইকেইটা লক্ষণ দেখিলে আপোনালোকে গম পাব লাগিব যে আপোনাৰ মোবাইলটোৰ লগত কিবা নহয় কিবা এটা বেয়া কাম ঘটিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে সাৱধানে থাকক, আপোনালোকে ভালদৰে থাকক, এয়াই মোৰ লক্ষ্য। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকলোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।